আপুনি বাৰু জানেনে পাঠশালাৰ দীপাংকু ভৰালীৰ ইউটিউবৰ উপাৰ্জন কিমান টকা? দীপাংকুৱে প্ৰতি মাহে উপাৰ্জন কৰে 4-5 লাখ টকা। কিন্তু কেনেকৈ? যি সময়ত নিবনুৱা সমস্যাই সৰ্বকালৰ সৰ্বোচ্চ স্তৰত উপনীত হৈছে আৰু যুৱক যুৱতীসকলে জীৱিকাৰ বাবে সংগ্ৰাম কৰি আছে, সেই সময়তে একাংশ যুৱক যুৱতীয়ে ইউটিউবৰ জৰিয়তে জীৱিকাৰ পথ বাছি লৈছে। তেনে এজন যুৱক হৈছে বজালী জিলাৰ পাঠশালাৰ দীপাংকু ভৰালী। নিজৰ দুটা ইউটিউব চেনেলত দীপাংকুৱে বিভিন্ন পৰ্যটনস্থলী আৰু দেশ বিদেশৰ বিভিন্ন তথ্য শ্বেয়াৰ কৰে। ব্যক্তিগত খণ্ডৰ কোম্পানীত মাহে 8,000 টকা দৰমহাৰে কৰ্মজীৱন আৰম্ভ কৰা দীপাংকুৱে এতিয়া প্ৰতি মাহে উপাৰ্জন কৰে 4-5 লাখ টকা। অৱশ্যে আন বহুজনৰ দৰে ভৰালীয়েও যথেষ্ট ঘাত প্ৰতিঘাতৰ মাজেৰে আহি আজিৰ স্থানত উপনীত হৈছে। প্ৰাইভেট চাকৰি এৰি এই নতুন যাত্ৰা আৰম্ভ কৰা ভৰালীৰ দুটা চেনেল হৈছে আননোন মাইষ্টাৰ্ছ হিন্দী আৰু টিউৰোপেডিয়া হিন্দী। দুয়োটাতে বৰ্তমান ক্ৰমে 45.9 লাখ আৰু 10.6 লাখ ছাবস্ক্ৰাইবাৰ আছে। ক্ৰমে 2017 আৰু 2020 চনত আৰম্ভ হোৱা দুয়োটা চেনেলেই ইউটিউবৰ পৰা দুটা সোণৰ প্লে বুটম আৰু 3টা ৰূপৰ বুটম লাভ কৰিছে। তদুপৰি দুয়োটা ইউটিউব চেনেলৰ বাবে ভৰালীয়ে সমগ্ৰ অসমত 20 জন কৰ্মচাৰী নিয়োগ কৰিছে। এটা ব্যক্তিগত কোম্পানীত মাহে 8,000 টকা দৰমহাৰে জীৱন চলাই নিয়াটো তেওঁৰ বাবে কঠিন আছিল। সেই চাকৰি এৰি তেওঁৰ পত্নী চন্দনা আৰু তেওঁৰ বন্ধু নয়নজ্যোতি তালুকদাৰ সহযোগত এটা ইউটিউব চেনেল আৰম্ভ কৰে। নয়নজ্যোতিৰ ইউটিউবত খাৱনি নামৰ এটা ফুড ব্লগ চেনেল আছে। আগ্ৰহী যুৱক যুৱতীসকলৰ প্ৰতি উদ্দেশ্যে দীপাংকুৱে লগতে কয়, ইউটিউব চেনেল এটা আৰম্ভ কৰিবলৈ আপুনি কঠোৰ পৰিশ্ৰম কৰিব লাগিব, স্থিৰ হ'ব লাগিব আৰু সময় দিব লাগিব। নিউজ ডেস্ক ৰিপৰ্ট, লাইভ নিউজ অসম।